নমস্কাৰ বন্ধু আপোনাক সকলোকে মই ইউহেল পেৰি ডেক্সনলৈ স্বাগতম জনাইছোঁ। ত' মানে হ'ল সিদিনাখন মই এটা ভিডিঅ' দিছিলোঁ যদি আপোনালোকক মই ফাৰ্ষ্ট ছেমৰ যোনটো অনলাইন এক্সামিনেশ্যন কেনেকৈ হ'ব সম্পূৰ্ণ প্ৰচেছটো, যিহেতু অনলাইন এক্সামিনেশ্যন সকলোৰে কাৰণে নতুন হয়তো সম্পূৰ্ণ প্ৰচেছটো মই দিছিলোঁ বা কেনেকৈ হ'ব তাক দেখাই দিছিলোঁ। ত' এতিয়া মেইন কথাটো হৈছে সেইদিনাখন যোনটো ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'ত বহুত বেছি কমেণ্ট আহি আছিলে সেইসকলৰ পৰা যোনসকলৰ ফাৰ্ষ্ট ছেমত বেক আছিল বা এৰিয়াৰ আছিলে, যে তেখেতসকলে কৈ আছিল যে আমাৰ ফাৰ্ষ্ট ছেমৰ এক্সাম আমি দিব লাগিব নাই, আমাৰ এৰিয়াৰ আছিলে, আমাৰ এইটো বেটছৰ আছিলে, আমি বেক দিব লাগিব, এনেকৈ বিভিন্ন কমেণ্ট আছিলে। ত' সেই সকলোখিনি কমেণ্টৰ উত্তৰে মই ভিডিঅ'ৰ যোগেদি দিবলৈ চেষ্টা কৰিম। এই ভিডিঅ'ত মই আপোনালোকে এখন নটিছ দেখাই দিম য'ত আপোনালোকৰ ফাৰ্ষ্ট ছেম বেক থকা বা এৰিয়া থকা সকলৰ কাৰণে নটিছখন আহিছিলে, আৰু লগতে আপোনালোকৰ ৰুটিনখন দেখাই দিবলৈ চেষ্টা কৰিম। এইটো মই অকল ধৰক এৰিয়া থকা যোনখন হেৰি আছে আপোনালোকৰ চিম্পলি আপোনালোকৰ আইডল যোনবিলাক কেণ্ডিডেট আছে সেইটো ইনক্লুড কৰিব ইয়াত হা। ত' চিম্পলি আপোনালোক মই সেই নটিছখন দেখাই দিবলৈ চেষ্টা কৰিম, আৰু লগতে আপোনালোকৰ যোনখন ৰুটিন আছে নন চি বি চি এছৰ কাৰণে ৰুটিনখন দেখাই দিবলৈ চেষ্টা কৰিম। তেতিয়া আপোনালোকে গম পাব যে আপোনালোকৰ এক্সামিনেশ্যন কোন তাৰিখৰ পৰা আছে আৰু আপোনালোকে কোনকেইটা বেটছে দিব লাগিব, কাৰণ সেই নটিছখনত সম্পূৰ্ণকৈ উল্লেখ কৰি দিয়া আছে কোনকেইটা বেটছে দিব পাৰিব বা ফৰ্ম ফিল আপ কৰিব পাৰিব। তাক আমি প্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। ত' মানে হ'ল মই আপোনাক পোনপটীয়াকৈ যোনখন নটিছ আছে সেই নটিছখন লৈছিলোঁ। ইয়াৰ পৰা মই ইতিমধ্যে ভিডিঅ' বনাইছিলোঁ কিন্তু আপোনালোকৰ কনফিউজন এইবিলাক থকাৰ কাৰণে মই আগৰবাৰ দেখাই দিছোঁ। ত' এই নটিছখনত দিয়া হৈছে যে ইট ইজ হিয়াৰ বাই নটিছ টু দ্য অল কনচাৰ্ণ ডেট দ্য টি ডি চি ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন দ্য এৰিয়াৰ বেটছ কোনে কোনে দিব পাৰিব ছাৰ, যাৰ 15 আৰু 16 যাৰ এৰিয়া সেইসকল দিব পাৰিব, এণ্ড লগতে আইডলসকল আইডলসকলতকৈ যোনসকল এৰিয়া বেটছ আছিল 15, 16, 17, 18 সেইসকলক ফৰ্ম ফিল আপ কৰিবলৈ দিয়া হৈছিল। আৰু তেখেতসকলে বৰ্তমান যোনটো এক্সাম আছে ফাৰ্ষ্ট ছেম যদি আপোনালোকৰ এইকেইটা বেটছৰ ভিতৰত আপোনাৰ এৰিয়াৰ আছিলে বা বেগ আছিলে আপোনালোকৰ তেন্তে আপোনালোকে দিব পাৰিব। ত' এইটো আছিলে আপোনালোকক কোনে কোনে দিব পাৰিব। আৰু এতিয়া কিমান তাৰিখৰ পৰা এক্সামিনেশ্যন আছে সেইটো চাই লওক। ত' মানে হ'ল এইখন হৈছে সেই ৰুটিনখন যোনখন নন চি বি চি এছ ষ্টুডেণ্টসকলৰ কাৰণে বা যোনসকলৰ এৰিয়া এৰিয়াৰ আছে। ত' চিম্পলি আপোনালোকে এইখন ৰুটিন ফ'ল' কৰিব লাগিব আৰু এইখন ৰুটিনৰ লিংক মই ডেছক্ৰিপশ্যনত দিছোঁ। আপোনালোকৰ এটা এক্সাম নটাকে যোৱাকালি হৈ গৈছে, এটা আজি আছে, আপোনালোকে যোনসকলে গম পোৱা নাছিলে সেইসকলে চাগে এক্সামো গুচি গৈছে। বাকী আপোনালোকৰ ইমান দেখে মই ইয়াৰ ওপৰত এতিয়া মই ডেইলি ৰুটিনখনৰ ওপৰত মই আগতেই ভিডিঅ' দি থোৱা আছিলে কিন্তু আপোনালোকৰ কনফিউজন থকাৰ কাৰণে মই আকৌ এবাৰ দি দিছোঁ। ত' এইখন আছে ৰুটিনখন আৰু আপোনালোকৰ যোনখন নটিফিকেশ্যন আছে নটিফিকেশ্যন লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপুনি দুইখন ডাউনলোড কৰি পেলাই চাব পাৰিব। ত' এইখন এইটো আছিলে ভিডিঅ'টো আপোনালোকে দেখাই দিলোঁ যে আপোনালোকে এতিয়া হয়তো গম পাইছে যে যোনসকলৰ এইকেইটা নটিছখন উল্লেখ কৰা নটিছখনত উল্লেখ কৰা আপোনালোকৰ যোনকেইটা একাডেমিক ইয়াৰ ভিতৰত যোনকেইটা বেগ আছিলে বা এৰিয়াৰ আছিলে সেইসকলে এই যোনটো ফাৰ্ষ্ট ছেমৰ যোনটো আপোনালোকৰ এক্সামিনেশ্যন আছে সেইটো দিব লাগিব আৰু আপোনালোকে ডেটটো হয়তো গম পাইছে। যদি ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ যাওক সকলোকে ধন্যবাদ যে আপোনালোকে কৰিবলৈ চেষ্টা কৰিলোঁ, কাৰণ বহুত বেছি কমেণ্ট আছিলে, কনফিউজনো আছিলে যে বেগ বা এৰিয়াসকলে কি কৰিব লাগিব। ত' পুনৰ লগ পাওঁতে নতুন ইনফৰ্মেশ্যন সম্বন্ধে তেতিয়ালৈকে জয় অসম। আৰু ভিডিঅ' কেনেকুৱা লাগে জনাব, যদি ভিডিঅ' ভাল লাগিছে লাইক শ্বেয়াৰ কৰি দিব।